हेलो एवरीवन मोर चेनेलटुले आपनालोक सकलोके पुनर एबार स्वागतम जनाइछु। आशा करूँ सकलो भाले आछे। আজি মই आपनालोकले লৈ আহিछु एकदम सहजे बनाब পৰা बरा चाउলৰ পিঠাগুৰিয়ে বনোৱা পকৰি ৰেচিপি এটা। খাইছেনে বাৰু आपनालोके? খাবলৈ কিন্তু বহুত ভাল লাগে। গটিকে বলক আমি ৰেচিপিটোলে আগবাঢ়ো। মই এখন প্লেট লৈছো আৰু এয়া একাপ এটা ডাঙৰ সাইজৰ কাপেৰে একাপ বৰা চাউলৰ পিঠাগুৰি লৈছো। এয়া মোৰ আগতে খুন্দি থোৱা আছিল, শুকুৱাই থোৱা আছিল আৰু এয়া সোৱাদ অনুসৰি নিমখ দিছো আৰু অকণমান হালধি দি দিছো। এটো অপচনেল হয়, নিদিলেও কথা নাই, মই দি দিছো। আৰু এয়া পিয়াজ আৰু মই কেঁচা জলকীয়া মিহি মিহিকৈ কাটি দিছো। এটা মিডিয়াম সাইজৰ পিয়াজ আৰু এটা জলকীয়া কাটি দিছো। আপোনালোকে ইচ্ছা কৰিলে ধনিয়াও দিব পাৰিব আৰু ক্যাপসিকাম থাকিলে এইবিলাকো দিব পাৰিব, এনেকৈ মিক্স কৰি দিব পাৰিব। মোৰ বৰ্তমান এতিয়া এভেইলেবল নাই। আৰু ইয়াত মই অলপ অলপকৈ পানী দি ডোৰটো বনাই লম। পকৰি বনাবলৈ যেনেদৰে ডোৰটো বনাই তেনেদৰে অলপ অলপকৈ পানী দি ভালদৰে মিক্স কৰি এটা বনাই ল'ব মিশ্ৰণটো। এয়া চাওক, মই হাতেৰে বনাইছোঁ কাৰণ হাতেৰে বনালে বেছি সুবিধা হয়। মই চামুচেৰে বনোৱাতকৈ হাতেৰে বনালে বেছি সুবিধা অনুভৱ কৰোঁ, সেইকাৰণে মই হাতেৰে দিছোঁ। এয়া চাওক, অলপ অলপকৈ পানী দি মই ভালদৰে বনাই লৈছোঁ। একেলগে গোটেইখিনি পানী দি নিদিব, তেতিয়া আকৌ বেছি পনীয়া হৈ গ'লেও বনাবলৈ অসুবিধা হ'ব। এয়া মই পানী দি অলপ অলপকৈ ভালদৰে মিশ্ৰণটো বনাই লৈছোঁ। গেছত মই কেৰাহী বহাই এয়া মিঠাতেল দিছোঁ আৰু তেল গৰম হোৱাত অলপ অলপকৈ মিশ্ৰণটো পকৰি আকাৰ দি ইয়াত তেলত দি দিছোঁ। এনেদৰে মই দি দিছোঁ, হাতেৰে দিছোঁ। মই হাতেৰে বেছি সুবিধা পাওঁ, চামুচেৰে দিলে ইমান ভাল নালাগে বা ইমান সুবিধাজনক নালাগে, সেইকাৰণে হাতেৰে দি দিছোঁ অলপ অলপকৈ। এয়া চাওক, এনেদৰে মই গোটেইখিনি বনাই ল'ম। এতিয়া মই এইখিনি লুটিয়াই দিছোঁ আৰু ভালদৰে ফ্ৰাই হ'বলৈ দিম। ৰঙচুৱাকৈ এইখিনি অলপ সময় ভালদৰে সিজিবৰ কাৰণে অলপ সময় ফ্ৰাই কৰিব লাগিব তেলতে। চাওক, এতিয়া মই গেছটো অলপ বঢ়াই দিছোঁ। প্ৰথমে মই মিডিয়াম ফ্লেম কৰি লৈছিলোঁ, এতিয়া অকণমান মিডিয়ামতকৈ, হাইও নহয় আৰু মিডিয়ামতকৈ বেছি এনেদৰে কৰি দিছোঁ আৰু অলপ সময় এনেদৰে মই ফ্ৰাই কৰিম। এইখিনি ভালদৰে ফ্ৰাই কৰা হৈ গৈছে, এইখিনিতে মই উঠাই ল'ম। বাকীখিনিও মই এনেদৰে বনাই ল'ম। এয়া দেখিছেনে, বনাবলৈ একদম সহজ আৰু ওচৰৰ পৰা চাওক, খাবলৈ বহুত ভাল লাগে। এবাৰ ট্ৰাই কৰি চাবচোন, খাবলৈ একদম ভাল লাগে আৰু বনাবলৈ ইমান সহজ। আৰু সন্ধিয়া চাহকাপৰ লগত এনেদৰে কিবা এটা বনাই সহজে সকলোকে খুৱাব পাৰিব। তাতে এতিয়া লকডাউনৰ সময়, গতিকে আমি খুব সাৱধানে চলিব লাগিব, খুব কম সামগ্ৰীৰে। গতিকে ঘৰতে থাকি এনেদৰে পিঠাগুৰি থাকিলে আপোনালোকে বনাব পাৰিব। এয়া চাওক, এতিয়া বাকীখিনিও মই একে পদ্ধতিৰে বনাই ল'ম। মোৰ বৰা চাউলৰ পিঠাগুৰিৰ পকৰি ৰেডি হৈ গৈছে। এয়া চাওক কিমান ধুনীয়া হৈছে, খাবলৈও বহুত ভাল লাগে। আপোনালোকে এবাৰ বনাই খাই চালে গম পাব, বহুত ভাল লাগে। গতিকে ট্ৰাই কৰিব আৰু কোনে কোনে ট্ৰাই কৰে মোক কমেণ্টত জনাবলৈ নাপাহৰিব। গতিকে আজি মোৰ ভিডিঅ'টো যদি ভাল লাগিছে তেনেহ'লে প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু নতুনকৈ চোৱাসকলে ছাবস্ক্ৰাইব কৰিব। পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে লগ পোৱাৰ আশাৰে আজিলৈ আহোঁ।